বাকী মই জীৱন হেৰুৱা নাই। চোৱা, সদায় হাঁহি আছো, মোৰ বিশ্বাস মই এদিন মুক্তি পামে। তুমি মোক মৰমৰ অমুদাত আনিবই লাগিব, তুমি আছা নহয়, তুমি চব ঠিক কৰি দিবা। মই নিজক বচাবৰ বাবে তোমাৰ বৰমাক কেতিয়া বিপদত নেপেলাম। কিন্তু সঁচা কথাবোৰ লুকুৱাই আমি এই ৰণখন জিকিব নোৱাৰিম। বৰষুণ আজি খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।